থৰ পৰি আমি আগে পিছে তহঁতৰ দেউতাক জাতলা মাৰি নাকৰ বেন্দা ভাঙি থৈছো অজুহাত মাৰিবলৈ কথা ভাবি নাপালি আৰু দেউতাই আকৌ তহঁতৰ লগত গা ধুবলৈ নাহিলে মই কি কৰো মোক দম দি লাভ নাই নহয় ৰুক যা দেখতে ৰখি দে তহঁতৰ বান্ধৱীকো লগতে লৈ যাওঁ ৰ তেতিয়াহে তাত গোটেই সময় ফূৰ্তি কৰিব পাৰিবি অকলে গ'লে মজা নালাগিব নহয় ঐ কনচেং আমাৰ পুতুকন শুনা মই দেখোন গৰু উলিওৱাই নাই উলিয়াব ৰ আমি আহি গলো না ঐ ব্ৰ গৰু আকৰা তাড়াতাড়ি লৈ আহ নহলে আমি তোক এৰি থৈ গুচি যাব অ আমাৰ ভাইলগ আহি গ'ল গৈছো ৰ ভাইলগ অ মাতাচি আলো আমি গৈ থাকো শুন তাৰ মাজত গৰু গা ধুৱাবলৈ যাবি নে যাম কেলে নাযাম বৈ তেতিয়াহ'লে বৈ মোৰ চুনুমুনু একদম ঘূৰিয়া তহঁত খচি পুৰা গাটো ধুৱাই আনোগে হেম্বেয়া ময়ো যাওঁ এবিধ হাত বুটলিবলৈ আছে নহয় ঐ পৰি তহঁতৰ গৰু নানিলি নেকি ধুৱাবলৈ নাই তাকেতো তাইক দম দি আছে তাইৰ বাপেকে অকল ঘৰত টিবেল মাৰিহে ধুৱাব জানে গৰু আমি বোলে তাই বাপেকৰ গালে জাতিলাও মাৰিম সেইটো ভয়তে বোলে আমাৰ লগত ধুৱাবলৈ নাই আনা আয়ো ঘৰতে আমি জাতিলাও বেঙেনা এইবোৰ মাৰিলো আকৌ তাত নামাৰোগে নহয় বাদ দে লহাত আমি গৈ থাকো বৈ ধুৱাব নোধুৱাই নাই বজেন্দা এতিয়া আমাৰ লগত বিউটি টিখৰক ধুৱাবলৈ নিয়ে নাই নিলে হ'ব নেকি নিলে জোৰ জবচ লৈ যাম নহয় ঐ টিখৰ গুটি হেপী গৰু বিহু তই গৰু নহয় তই হাতী কিন্তু আজি গৰু বিহুৰ দিনা সবকে উইশ কৰিব পাৰি মুঠতে আজি তহঁতৰ জীৱ জন্তু সকলোৰে বিহু লেটছ সেলিব্ৰেট वेलकम টিখৰ গুটি বজেনৰ ওচৰলৈ যাওঁ মা হালধি আনিব লাগিব নহয় আৰু লগতে জাতিলাও বেঙেনা এইবোৰ মাৰো খাব লাগিব বিউটি ইভাগেতো গা ধুবলৈ টানেই পা আজিৰ দিনটোত তোক চৰেগা নেহি পুৰা খচি গা ধুৱাইগা ধুবি এই হুই না বিউটি বালি বাত হৈ যাব দে পুৰা লেকে হাইন দিলো এতিয়া পুৰা ধুনীয়াকে ধুই দিমগে বিহু আহিলে বিহু আজি এটা বিহু কাইলে আমাৰ বিহু ঐ বজেন আমাৰ টিখৰ হুনটোকো ধুনীয়াকে মা হালধি সানি দে টিখৰ গুটি মা খানিলো এতিয়া তোৰ পাল মই জানো নহয় কিমান সানিব লাগে তই মোক শিকাব নালাগে হেল্ল' মহা লেতেৰা হৈ যাব টিখৰ গুটি তই এতিয়া 10 টকীয়া টিখৰ গুটি যা মা ওচৰলৈ যা মই এতিয়া তহঁতৰ ঘৰলৈ জাতিলাও বেঙেনা মাৰিম মাৰিবই লাগিব এইটো ভাই পৰম্পৰা নামাৰিলে ডাঙৰে নহবি সদায় পিটকলি হৈ থাকিবি তাৰপিছত বেঙেনা খা তাৰপিছত দুইটা বছৰে বাঢ়ি যা মাৰে সৰু বাপেৰে সৰু তহঁতি খালি বৰ গৰু সৰি মাই মিষ্টেক তহঁতি গৰু নহয় বৰ হাতী ঐ দে তাইবা পিছে গৰু গা কোনডোখৰত ধুৱাবা চবৰে দেখোন পানী আমাৰ ফুটটোত ধুৱাম আকৌ প্ৰতি বছৰ তাতে ধুৱাই আহিছো হ'ব য'তে ধুৱালেই হয় আৰু ভাইলক বৈ বজেন্দাহঁতক লৈ যাওঁ চলো ঐ বজেন্দা আমি গৰু গা ধুৱাবলৈ আহিলো ঐ ব্ৰ বজেন্দা চাগে পিছফালে আছে পিছফালেকে যাওঁ বৈ বৈ হেভি বজেন্দা বিউটি টিখৰক মাহ হালধি সানিলে এতিয়া গা ধুৱাবলৈ লৈ যাওঁ বলক আমি গৰু লৈ আহিলো গা ধুৱাবলৈ বাচ্ছা পাৰ্টি তোমালোকে গৰু আনিলা বলা গোটেইবোৰ একেলগে ধুৱাই দিওঁগে বজেন বিউটি আৰু টিখৰক সেই গৰুবোৰৰ লগত ধুৱাবলৈ নিবি জানো কি হবনো মানে বিউটি টিখৰক দেখি পিনি গোটেই গৰুবোৰ যদি নেগুৰ দাঙি দৌৰিবলৈ হয় তেতিয়া জানো ৰখাব পাৰিবি সেইটো হয় বজেন্দা বলক বাচ্ছা পাৰ্টি বিউটি আৰু টিখৰক নিউ জানো হয় গৰুবোৰে যদি ইহঁতক দেখি ভয় খায় নাখায় কেলে খাব বিউটি আৰু টিখৰক আমাৰ গাঁৱৰ গৰুবোৰে ইমান দিনে চিনি পাবলৈ বাকী নাই আৰু একো নাই বজেন্দালৈ বলক যোনে বিউটিহঁতক চিনি নাপায় সিহঁতৰ লগত অকমান চা চিনাকিও হ'ব হয় নেকি বল আৰু তেতিয়াহ'লে বিউটি টিখৰ হেপী গৰু বিহু গৰু বিহু বুলি নকবি তাক হাতী বিহু বুলি কয় হাতী বিহু নহয় তাক খং উঠি যায় সৰি বিউটি টিখৰ হেপী হাতী বিহু বজেন্দা বলক এতিয়া গৈ থাকো পেহী তই গা ধুৱাবলৈ যাবি নে মই নাযাওঁ বজেন তহঁতি আছে আজি বিহু দিনা দেখোন মোৰ ঘৰতে বহুত কাম আছে হ'ব দে পেহী তেতিয়াহ'লে আমিয়ে ধুৱাই আনো বিউটি টিখৰ আহি যা দুইটাকে আজি পুৰা খচি গা ধুৱাই দিম আজি বিহু কাইলে আমাৰ মানুহৰ ৰঙালী বিহু হেল্ল' চিল্ল মে আ গয়া আহিলে ভুল আহিলে গৰু গা ধুৱাব এতিয়া এইটো ভোলা কম মানুহ নহয় দেই গৰু পিঠিতে উঠি আহিছে ললিত দাঁত চলো নাহানে কেলিয়াত চলো গৰু পিঠিতে উঠি আহিলে নেকি মোৰ গৰুৱে মোক নিজে উঠাম বুলি ক'লে সেইকাৰণে উঠি আহিলো আৰু মই বোলো তই মোক উঠাব পাৰিবি জানো সেই বুলি কোৱা দেখি ফচকে উঠি দিলো মোৰ হেভি গৰু মোক কেনেকে কৈছিলা চোনচোনক এবাৰ শুনুৱাই দিয়া বোলো শুনিলা এই ভোলা পাগলটোৱে যে গৰু পিঠিত উঠিবলৈ নেৰিলে আৰু দেই এইটো ভোলা দৰ কাৰণে গৰু নহয় ঘোঁৰাহে বাবা ললিত দা লৈ আহক জল্দি গৰু লৈ আহক নিছো ৰ বজেন্দাই বিউটিহঁতকো নিব তাৰমানে গা ধুৱাবলৈ নিব তোন কিয় নিনিব নহয় যোৱা বছৰ নিয়া নাছিলে যে সেইবাবে কৈছো
বৈ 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 ঘূৰিয়া ঘূৰিয়া। ল'ৰাকেইটা ধুনীয়ামকাইদেউ নাহিলে ন আমাৰ লগত গৰু গা ধুৱাবলৈ? নাহিলেচোন, আমিও মাতিবলৈ নগলো আৰু আহিবলৈ মন থকাহেঁতেনতো নিজে আহিলেহেঁতেন। ইমান টাইমে নাহিলে যেতিয়া বুঢ়াই চাগে এবাৰ গৰু ঘৰত ধুৱাব। পৰ্যন্ত বুঢ়া এবাৰ টিউবেল জিন্দাবাদ। তাকে মন্দামু মালটো তেতিয়াহ'লে গৰু গা ধুৱাবলৈ নোযোৱা? মই নাযাওঁ, ধুনু তুমি সিহঁতকেইটাক লৈ যোৱা। পিঠা পনা কিমান বনাবলৈ আছে দেখিছানে? মই গৰু গা ধুৱাবলৈ গুচি গ'লে এইবোৰ চব সুধো পৰিব। ঐ ভুবুলি তই যাবি নাই? ময়ো নাযাওঁ ককাইদেউ, মোৰ 100 এডাল শাক বুটলিবলৈ আছে। মন্দামু মালটো বিহু বুলি শাক এটাকে দিয়াও তেতিয়াহ'লে। আই লাভ ইউ ধুনু, আমি দুটা চিৰজীৱন সদায় এনেকে থাকিম দেই। থাকিম থাকিম, কিয় নাথাকিম মন্দামু মালটো। লাও খা বেঙেনা খা, বছৰে বছৰে বাঢ়ি যা। তহঁতৰ মাও সৰু পাপাও সৰু, তহঁতি হ ডাঙৰ গৰু। মাৰা মাৰা গেনেদা পুৰা মাৰা, সিহঁতক আজি চৰেগা নেহিয়ে পয়া লগা। কাৰণ গেনেদা যিহেতৰ বিহু হয় বিহু। পয়া লগা হেপ্পী বিহু আমাৰ মৰমৰ গৰু। আজি তহঁতৰ বিহু হয় বিহু, পুৰা ফূৰ্তি কৰ। কৰ কৰ পুৰা ফূৰ্তি কৰ। আয় কনক লতা তেহেঁতৰ কামবোৰ দেখিছা? মই মাহ হালধি সানিবলৈ পোৱাই নাই, তেহেঁতি জাতিলাও বেঙেনা মাৰি গৰু পকৰ কাম কৰিলেই। ষ্টুপিড ননচেন্স ব্লাডি ফক্স বগৰী গুটি ভালকে ক'লে বুজি নাপাও ন? নে লাখুটিয়ে মৰিয়াই মৰিয়াই তহঁতক চাইনিজত ক'ব লাগিব? যেতিয়ালৈকে মাহ হালধি নাহানো তেতিয়ালৈকে তহঁতক লাও কোমোৰা মাৰিবলৈ হাক দিছিলো নহয়। ফ্ৰীতে পাইছ, তাতে ময়ো নাই, জাতিলাও কোমোৰা মাৰি সিহঁতৰ পকক গৰম কৰি আছ। মামা মাৰিবতো লাগিবই, সেইকাৰণে মাৰি মেলি অকমান কামটো আগবঢ়াই থৈছিলো। কথা নকবি মোক। মোমায়েকৰ কথা নুশুনে, মোমায়েকক সন্মান নকৰে, এনেকুৱা ল'ৰা ছোৱালী আছেনে পৃথিৱীত? তহঁতৰ দুটাক মানুহৰ বিহু দিনাহে দিম চুটটো। ফাপৰে খাই তিতুভাগৰ পেটত বৰ ফাপৰে ধৰে ন? ঠেংকেইটা অকমান দাঙি দে, পেটত মাহ হালধি পুৰা গছ গছকে সানি দিওঁ। এবাৰ মাহ হালধি সানি দিয়াৰ লগে লগে জিন্দেগী ভাই ফাপৰে নধৰে। ৰাঙলী ফাপৰি এতিয়া ৰখিবলৈ সময় নাই, বৈ গা ধুবলৈ। মামা এতিয়া বজেন্তাহঁতৰ লগতহে একেলগে ধুৱাবাগে ন? আৰু কি, মোৰ দেউতা মনিয়ামৰ দিনৰ পৰা এনেকে পৰম্পৰা চলি আছে। বজেন্তা এইবাৰ যে গা ধুৱাবলৈ ভাল হৈছে দেই, গোটেই পানীয়ে পানী ন? যাহা মন যায় ওহা নমাই দিয়া। এবাৰ যে এনেকুৱা খৰঙা মাৰিছিলো, গৰু গা ধুৱাবলৈ পানী অকমান নাই, লাষ্টত গোটেই গৰুবোৰ পুখুৰীত নমাই দিলো। তোমালোকৰ সেইটো কথা মনত আছেনে? তেতিয়া পিছে তোমালোক আৰু সৰু আছিলা।